হেল্ল' এভৰিওৱান, স্বাগতম জনাইছো এটা নতুন ভিডিঅ'লৈ। আছো মই এটা ধুনীয়া ঠাইত, চাওক। আজিৰ ভিডিঅ'টো প্ৰায় ঘৰৰ পৰা 4 কিলোমিটাৰ পাৰ হৈ আহি ভিডিঅ'টো এইখিনি জেগাৰ পৰা আৰম্ভ কৰিছো, কাৰণ এনেকুৱা জেগাৰ পৰা ভিডিঅ' আৰম্ভ কৰি খুব বেছি ভাল লাগে, কাৰণ মুকলি ঠাইৰ পৰা ভিডিঅ' বনাই ভাল পাওঁ। সেইকাৰণে আজি ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰিছো। চাওক, এই ঠাইখিনি আপোনালোকে নিশ্চয় চিনি পাইছেনে বাৰু, কাৰণ এইখিনি জেগা খুব বেছি ভাল লাগে। সদায় আহোঁ নগাঁৱলৈ, আজি নগাঁৱলৈ যাম চাইকেল লৈ, এখন লৈ নগাঁৱলৈ যাম। আপোনালোকে নাভাবিব ঘৰত বাইক স্কুটি নাই বুলি, আজি চাইকেললৈ যাম। যিহেতু বহুদিন চাইকেল চলোৱা নাই, সেইকাৰণে আজি চাইকেল লৈ নগাঁৱলৈ যাম। আপোনালোকে এটা কথা নাভাবিব আকৌ, গাড়ী চলাব নাজানো বুলি, গাড়ী চলাব পাৰোঁ কিন্তু চাইকেল চলাই ভাল লাগে, কাৰণে চাইকেল লৈ আনিছো। বহুদিনৰ পিছত চাইকেল লৈ নগাঁৱলৈ গৈ আছো, আকৌ অকলে অকলে। চাওক, মানে মেইন কথাটো হ'ল কি, চাইকেল চলাই এটা মজা পাইছিলে, তেনেকুৱা তিলতিল ৰাস্তা, মানে চাইকেল চলাই মজাই বেলেগ। ঘৰত বাইক স্কুটি সকলো আছে কিন্তু চাইকেল লৈ আনিছো, কাৰণ চাইকেল চলাই মোৰ ভাল লাগে। আগলৈও চাইকেল চলাই যাম, সদায় চলাই যাম। তো আপোনালোকে চলাই থাকক, সুস্থ হৈ থাকিব। এনেকুৱা ৰাস্তা চাইকেল চলাবলৈ ভয়ো লাগে পিছে, কাৰণ গাড়ীবিলাক মানে আগা পিছা কৰে ন। এইবিলাক ঠাই অসমৰ চব পথাৰেই আছিলে সকলো, এতিয়া চব ঘৰ বহি গ'ল, চব ওখ ওখ ঘৰবিলাক বহি গ'ল। সময়ত এইবিলাক চব পথাৰে আছিলে, এতিয়া গৈ গৈ চব ঘৰে হ'ল, চব ডাঙৰ ডাঙৰ প্ৰগ্ৰাম। চাইকেল হ'লেও মোচন আছে, চাওক যেনেকৈ বাইক এখন লৈ ল'ৰাজনে মোচন দিয়ে, মই ঠিক আজি চাইকেল লৈ মোচন দিছোঁ। ড্ৰাইভ স্লো ডেকা গাঁও। মজা লাগিছে, মজা মজা। টাউনটো আৰু বেছি দূৰ নাই, আৰু অকণমান আছে। এইখিনি পৰাই ধূলি আৰম্ভ হয় যিহেতু মাস্কখন লগাই লওঁ। তো গাইছ, মাস্কখন লগাই লওঁ যিহেতু টাউন ইয়াৰ পৰা আৰম্ভ হয়, আৰু বেছি দূৰ নাই টাউন ইয়াৰ পৰা। এই নগাঁও টাউন সোমালে আৰু বেছি দূৰ নাই আৰু, কোন মাস্ক। নগাঁও এইখিনিতে বেছি স্পীড ব্ৰেকাৰ আছে, আৰু যদিহে আপোনালোকে এইকেইদিনত নগাঁৱলৈ আহে মাস্ক লগাই আহিব, কাৰণ নগাঁৱত বহুত বেছি ধূলি, গৰম যিমান পৰিছে ধূলিও সিমানেই পৰিছে। চাওক টাউনৰ অৱস্থা, চাওক পানী চানী কেনেকৈ। এয়া হ'ল টাউনৰ অৱস্থা, চব কিমান লেতেৰা পেলাই থৈছে এইবিলাক। চব টাউনৰ জাম, আজি টাউনৰ জামটো কম, বাকীকেইদিনত বহুত বেছি জাম। এতিয়া গাইজ আহি পাই গ'লোহি টাউনত, এতিয়া কিছুদিন লৈ লওঁ। গাইজ টাউন আহি পাই গ'লোহি, আমি এইখনৰ পৰাই মাল নিওঁ, চাই লওক। পাই গ'লোহি ইয়াৰ পৰাই আমি দোকানৰ মাল নিওঁ, চাই লওক আমাৰ দোকানৰ মাল নিয়া দোকানখন। এইখনে আমি ইয়াৰ পৰাই মাল নলৈ দোকানৰ বস্তুখিনি উলিয়াই আছে, যিহেতু দোকানত শ্বেম্পু নাই, শ্বেম্পু ল'বলগীয়া হৈছে। চুকনৰ পৰা বেয়া গোন্ধ আহি আছে, আৰু মই বহি আছো নাক ধৰি ধৰি, উপায় নাই। আহি পাই গ'লোহি ধুনীয়া এটা লোকেশ্যনত, চাওক তো টাউনৰ ইমান বেয়া বেয়া গোন্ধ, ইয়াত আমাৰ গাঁৱৰ পৰিৱেশ নিচিনা কেতিয়াও হ'ব নোৱাৰে। চাওক কি ধুনীয়া জেগাত আছোঁ, বাঁহৰ শাকো এখন। আজি অলপমান আপোনালোকক টাউনখন দেখুৱাবলৈ চেষ্টা কৰিলোঁ,
আমার টাউনখন। তো টাউনের পরিবেশন দেখাবলে চেষ্টা করলো আর ভিডিওটা ইমানতে সমাপ্ত করছো। লগ পাম অন্য ভিডিওতে।